পানীত পৰিলোঁ। হেল্ল' গাইছ, ৱেলকাম বেক টু মাই মিনি ব্লগ। চ' গাইছ, ৰাতিপুৱা উঠি যে দাঁত চাত মাজি কিনে চাহ অলপমান খালোঁ। এতিয়া খাই কেনে গাইছ নদী পাৰৰ ফালে ফুৰিব আহিছোঁ ৰিকুৰ লগত। আৰু গাইছ ৰাতিপুৱা উঠি নদী পাৰৰ ফালে আহিলে কিন্তু বহুত ভাল লাগে, ঠাণ্ডা ঠাণ্ডা বতাহ আহি থাকে নে। 8টামানত আহিছোঁ ফুৰিব। আৰু গাইছ যিহেতু গাঁৱৰে ল'ৰা, এফালে অলপ খেতি বাতি মানে ফুৰিব আহিছোঁ, বতাহ দি আছে কিন্তু আহি ভাল লাগে। কিন্তু উঠে বুলিয়ে কওঁ, উঠা মানে ঠান হ'ব। এতিয়া পল্লোঁ পানীত পৰিলোঁ। এতিয়া যাই আছোঁ গাইছ, আলি যাই আহিছোঁ। আলিটো গোটেই বগা ধুচিছে, এতিয়া খোজকাঢ়া যাব নালাগে, পিছাল সেই শ্লিপ মাৰে ভৰি পল্লোঁ। আৰু গাইছ মোৰ কাপোৰৰ অৱস্থা নাই, ঘৰত বান্ধবই যি মোক। আৰু গাইছ এইটো কি ফল কমেণ্টত ক'বচোন আপোনালোকে। আৰু গাইছ আংগুৰ খালোঁ, মই অজাৰ অহা নাই আজি। আৰু কলকেইটা মানে বহুত ভালকৈ বকছি। আৰু এতিয়া মানে মাছ সৰু সৰু মাছ ঘৰতে বিজনেছ কৰে সিহঁতে। আৰু এতিয়া আহি কিনে চকুত দিন কিবা খালোঁ, কিন্তু